নমস্কার বন্ধুসকল, মই আকৌ এটি নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব আৰু চাই ভাল পাব। আজি মই ঘৰৰ সৰু বাগিচাখনতে পোৱা সৰু শাক পাচলিৰে বনোৱা তৰকাৰী ৰেচিপি দেখুৱাম। এয়া হৈছে দৰুণ শাক। খুব সহজতে ঘৰৰ বাগিচাখনতে পোৱা যায়। ভোক নালাগিলে এই শাকবিধৰ তৰকাৰী খালে মানে মুখলৈ ৰুচি আনে আৰু ভোক লগায়। আমাৰ গাঁৱৰ মানুহবিলাকে মাজে সময়ে এইবিলাকৰ তৰকাৰী বনাই খায়, গতিকে মইনো আজি কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাম। লগতে এয়া ভেদাইলতা, সৰু বাৰীতে পোৱা এয়া ভেদাইলতা হয়। গোটেইখিনি মই এতিয়া ধুই মেলি বাচি পেলাই কুটি ল'ম। ভেদাইলতাখিনি মিক্সাৰত বটি ল'ম। এইখিনি গুড়া কৰি ল'ম। লৈ পেলাই মাছেৰে বনাম। আগতেও মই মাছেৰে ভেদাইলতা আঞ্জা বনাই দেখুৱাইছোঁ। এয়া মই কেৰাহী পাতিয়ে দিছোঁ। এই দৰুণ শাকখিনি মই ভালদৰে ধুই মেলি কুটি লৈছিলোঁ, গতিকে কেৰাহী গৰম হ'ব দিছোঁ। কেৰাহীটোৰ আগে মই মাছ ভাজি লৈছিলোঁ। তাৰে অকণমান তেল আছে কেৰাহীত, আৰু অকণমান তেল দি দিম ইয়াতে। অতি সহজ আৰু সোনকালে হয়, বেছি মছলাও নালাগে। ইয়াতে মই তেলখিনি গৰম হোৱাৰ লগে লগে নহৰু প্ৰথমে গোটা জিৰা দি দিম, তাৰপিছত নহৰু কেইফুটমান সৰু সৰুকৈ কুটি লৈছোঁ, সেইখিনি মই এতিয়া দি দিম। আৰু শুকান জলকীয়াৰ লগতে দি দিম। এইখিনি এতিয়া মই ভালদৰে ভাজি ল'ম। হেতাৰে লাৰি দিলে ভাল হয়, মই চামুচখনেৰে দিলোঁ। কাৰণ এখন হাতত মোৰ মোবাইলৰ কেমেৰা আছে আৰু মই এখন হাতেৰে কৰিব লগা হৈছে। নহৰুখিনি ভালদৰে ভাজি ল'ম। ইয়াতে অকণমান আদাৰ পেষ্ট আছিলে, এক চামুচৰো কম মই দি দিছোঁ। দি পেলাই ইয়াক ভাজি লৈছোঁ ভালদৰে। এইখিনি ভজা হৈ গৈছে, মই এতিয়া শাকখিনি ইয়াতে বাকি দিছোঁ, দি ভালদৰে লৰাই দিম। ভালদৰে মিক্স কৰি মই লৰাই দিম। এইফালে এয়া মোৰ ভেদাইলতাৰ আঞ্জা। আপোনালোকক সম্পূৰ্ণ নেদেখুৱালোঁ কাৰণ মই আগতেও বনাইছোঁ। এয়া মাছেৰে, কচ মাছেৰে বনোৱা হৈছে। ফ্ৰাই হৈয়ে গৈছে মোৰ ভেদাইলতাৰ আঞ্জা। এইখিনি এতিয়া মই উতলিব দিছোঁ, ঢাকি থৈ দিম। এইফালে মই আকৌ শাকখিনি ভালদৰে নিমখ আৰু হালধি আন্দাজ মতে দি ভালদৰে আকৌ মিক্স কৰি ভাজি ল'ম। প্ৰিয় বন্ধুসকল, আপোনালোকৰ যদি কোনোবা নতুন দৰ্শক আছে, তেওঁলোকে মোৰ যদি এয়া ৰেচিপি চিৰিয়েল মতে চাব বিচাৰে, পিংকি কলিতা আসাম টেলস বলে নতুনক মোৰ ভিডিওটো চাইছে, আপোনালোকে সিরিয়ালি চাবৰ কাৰণে সাবস্ক্রাইব কৰি দিব।
আৰু লাইক কৰি দিব, তেতিয়া আপোনালোকে মোৰ ভিডিঅ'বিলাক পাই থাকিব। ভাল লাগিলেও কমেণ্ট কৰি জনাব, বেয়া লাগিলেও কমেণ্ট কৰি জনাব, কাৰণ মই এখন হাতে মোবাইল লৈ ৰেচিপিখিনি বনাইছোঁ, হয়তো ক'ৰবাত কিবা ভুল হ'ব পাৰে। মোৰ এইফালে দৰুণ শাকখিনি প্ৰায় ভজা হৈ গ'ল। কিছুমানে নহৰুখিনি গোটা গোটা হৈ থাকিলে বেয়া পায়, গতিকে থেঠালিও দিব পাৰে। মই অলপ গোটা গোটাকৈ দিলোঁ। ভালদৰে ভাজি লৈছোঁ মই। ইয়াতে এতিয়া অকণমান গৰম পানী দি মই ঢাকি থওঁ। এনেকৈ গৰম পানী দি মই এইখিনি 10 মিনিটমান উতলিবলৈ দিওঁ। দহ মিনিট হৈ যোৱাৰ পিছত মোৰ শাকখিনি প্ৰায় সিজি গৈছে। ইয়াতে মই আৰু অকণমান গৰম পানী দিম। দি পেলাই কচ মাছৰ যিখিনি মূৰৰ ওপৰৰ যিখিনি মাথাৰ ওপৰৰখিনি ইয়াতে মানে দুটুকুৰ তিনিটুকুৰকৈ মই ভাজি লৈছোঁ, লৈ এই শাকখিনিত মিক্স কৰি দি দিম। এনেও ভাজি খালে ভাল লাগে আৰু মাছৰ লগত বনালেতো কথাই নাই। কিছুমানে ইয়াতে চৌদা খাৰ অকণমান দিয়ে শাকখিনি গলি যাবৰ কাৰণে। মই কিন্তু ইয়াতে খাৰ ব্যৱহাৰ কৰা নাই, মই খুব কমে খাৰ ব্যৱহাৰ কৰোঁ তৰকাৰীত। এয়া ভাজি লোৱা মাছৰ মাথা, সেইখিনি মই ইয়াতে দুটুকুৰ তিনিটুকুৰ পেলাই দিওঁ। প্ৰিয় দৰ্শক, আপোনালোকেও এনেকৈ বনাই চাব, খুব ভাল লাগে খাই। আৰু ভোক নালাগা মানুহে, ভাত খাব নোখোজা মানুহে ভাত কেইটামান অলপ বেছিকৈ খাব পাৰে, মুখৰ ৰুচি আনে। মাছখিনি মই মিহলাই ধুনীয়াকৈ আৰু 5 মিনিট উতলিবলৈ ঢাকি থ'ম। খুব ধুনীয়া গোন্ধ এটা দৰুণ ফুলৰ, দৰুণ শাকৰ। এই দৰুণ শাকৰ ফুলবিধ আই সভা, কিছুমানে আই সভাৰ যিটো নাম ধৰে তাতে এই দৰুণ ফুলটো ব্যৱহাৰ কৰা হয়। আমাৰ গাঁৱত সৰু সৰু আই সৰু থাকোঁতে আইতাহঁতে কৰা দেখিছিলোঁ, আৰু আইৰ নাম ধৰিলে এই দৰুণ শাকৰ ফুলটো ব্যৱহাৰ কৰা দেখিছিলোঁ। এইফালে মই কচ মাছৰে দুটুকুৰ বেলেগকৈ থৈ দিছিলোঁ, মানে কলপাতত দি সিজাম, অকণমান গেছতে সিজাম। খৰিত হ'লে ভাল হয়, মই গেছতে সিজাবলৈ চেষ্টা কৰিম। অকণমান আদা, অকণমান নহৰু আৰু কেঁচা জলকীয়া 4-5টা মই থেঠালি লৈছোঁ, মিহি কৰি লোৱা নাই। ইয়াতে মই হালধি আৰু নিমখ আন্দাজ মতে লৈছোঁ। এইখিনি এতিয়া মই ভালদৰে সানি লৈ কলপাতত মেৰিয়াই বান্ধি ল'ম। আজিকালি কলপাতো পাবলৈ নাই, অকণমানি কলপাত আছিলে, মই কাটি আনিছিলোঁ, সেইখিনিয়ে ইয়াতে ব্যৱহাৰ কৰিম। চাওকচোন বাৰু কেনেকুৱা হয়। মাছত তেল আছে খুব, গতিকে মই ইয়াতে মিঠাতেল ব্যৱহাৰ কৰা নাই। প্ৰিয় দৰ্শক, আকৌ এবাৰ কৈছোঁ, আপোনালোকৰ সহযোগিতা নাপালে মই আগবাঢ়ি যাব নোৱাৰিম, গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা
বেলটো টিপি দিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব। এইখিনি মই কলপাতৰ ফাৰিৰে ৰছী বনাই পেলাই মই ধুনীয়াকৈ বান্ধি লৈছোঁ। লৈ এনেকৈ জালি এখনত ঠেকি ল'ম। গেছত পুৰিলে অকণমান গেছটো লেতেৰা হয়, উপায় নাই আৰু। মই আপোনালোকক এনেকৈ কৰি দেখুৱাইছোঁ। প্ৰিয় দৰ্শক, আকৌ এবাৰ কৈছোঁ, আপোনালোকৰ সহযোগিতা নাপালে মই আগবাঢ়ি যাব নোৱাৰিম। গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেলটো টিপি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব।